এক রাখি। সামগ্রিকভাবে দিনটো আপোনাৰ বাবে বৰ শুভ নহব। পৰিয়াল, আপুনি আপোনাৰ পৰিয়ালৰ কোনো ব্যক্তি সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। ভ্ৰমণকালত আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। বিত্ত, বিত্তীয় বিষয়ক কোনো বাধা তথা অপ্ৰত্যাশিত সমস্যা আহিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰেম জীৱন সম্বন্ধীয় কোনো সমস্যা আহিব পাৰে। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপোনাৰ চাকৰি সম্বন্ধীয় কোনো চাপ থাকিব পাৰে। ব্যৱসায়ীসকলে তেওঁলোকৰ লেনদেনত সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। বিষ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব। পৰিয়াল, আপুনি পিতৃ বা পৰিয়ালৰ আন সদস্য সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, আপোনাৰ বিষয়ক কোনো বিবাদ থাকিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, এইটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এটা চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, আপুনি আপোনাৰ পেছাদাৰী জীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। ব্যৱসায়ীসকলে তেওঁলোকৰ লেনদেনত সতৰ্ক হোৱা প্ৰয়োজন। বিশেষ, মৃগহীৰাৰ তুলনাত কৃতিকা আৰু ৰোহিণী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মিথুন ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দদায়ক হ'ব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব। আপুনি আপোনাৰ পত্নীৰ বাবে সুখী অনুভৱ কৰিব। বিত্ত, আপোনাৰ উপাৰ্জন বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা সুন্দৰ দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, কৰ্মক্ষেত্ৰত আপোনাৰ প্ৰদৰ্শন বৃদ্ধি পাব। ব্যৱসায়ীসকলে যথেষ্ট ভাল কৰাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো মৃগহীৰা আৰু পূৰ্ণবচু নক্ষত্ৰতকৈ আৰ্দ্ৰ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে আনন্দদায়ক হ'ব। পৰিয়াল, পাৰিবাৰিক সুখ বৃদ্ধি পাব। দীঘলীয়া ভ্ৰমণৰ পৰা লাভৱান হ'ব। বিত্ত, আপোনাৰ লাভ বৃদ্ধি পাব তথা এক মুক্ত আৰ্থিক প্ৰৱাহ থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ বাবে অনুকূল হ'ব। স্বাস্থ্য, স্বাস্থ্য স্থিৰ থাকিব। বৃত্তি, আপোনাৰ পেছাদাৰী স্থিতিত উন্নতি ঘটিব। ব্যৱসায়ত কিছুমান নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, পূৰ্ণবচু আৰু অশ্লেষা নক্ষত্ৰতকৈ পক্ষ নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। সিংহ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে আনন্দদায়ক নহ'ব। পৰিয়াল, আপোনাৰ পত্নী অথবা পৰিয়ালৰ আন সদস্য সম্বন্ধীয় কোনো বিবাদ আহি পৰিব পাৰে। বিত্ত, ভূমি সম্পত্তি বা বিত্তীয় বিষয়ক কোনো চাপ থাকিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কিছুমান ভুল বুজাবুজি অথবা বিবাদ হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপোনাৰ কৰ্মস্থান সম্পৰ্কীয় কোনো চাপ থাকিব পাৰে। ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কন্যা ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল, আপোনাৰ মাতৃ অথবা পৰিয়ালৰ আন সমস্যা সম্বন্ধীয় কোনো উদ্বেগ সৃষ্টি হ'ব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি প্ৰতিটো পৰিকল্পনাত আপোনাৰ ৰিটাৰ্ণ প্ৰাপ্ত কৰিব নোৱাৰিব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিব নোৱাৰিব পাৰে। প্ৰেম, ই প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এক চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেছাদাৰী আৰু ব্যৱসায়ীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ, উত্তৰ ফাল্গুনী আৰু হস্ত নক্ষত্ৰৰ লোকসকলৰ বাবে চিত্ৰ তুলনাত নেতিবাচক প্ৰভাৱ কম হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। তুলা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট আনন্দদায়ক হ'ব। পৰিয়াল, আপুনি আপোনাৰ নিকট তথা প্ৰিয়জনৰ বাবে সুখী অনুভৱ কৰিব। আপুনি কোনো চমু যাত্ৰাৰ বাবে বাহিৰলৈ যাব পাৰে।
বিত্ত, আপুনি কিছু অতিৰিক্ত ধন লাভ কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, ই প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এটা অনুকূল দিন হ'ব। স্বাস্থ্য, আপুনি সুস্থ তথা সবল হৈ থাকিব। বৃত্তি, পেচাদাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰশংসাৰ পাত্ৰ হ'ব। ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো চিত্ৰ আৰু বিশাখা নক্ষত্ৰতকৈ স্বাতি নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সিমান আনন্দদায়ক নহ'ব। পৰিয়ালৰ কোনো সদস্য সম্পৰ্কীয় সমস্যাৰ বাবে আপোনাৰ মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, আপুনি আপোনাৰ বিত্তীয় বিষয়ত কোনো বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে আৰু লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা আনন্দদায়ক দিন নহ'ব। স্বাস্থ্য, আপুনি স্বাস্থ্য অথবা মন সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে ই এটা প্ৰতিকূল দিন হোৱাৰ সম্ভাৱনা আছে। বিশেষ, বিশাখা আৰু জ্যেষ্ঠা তুলনাত অনুৰাধা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। ধনুৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দদায়ক হ'ব। পৰিয়াল, গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ অব্যাহত থাকিব। বিত্ত, আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি কিছু অতিৰিক্ত টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত উৎকৃষ্ট ফল দেখুৱাব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, আপোনাৰ স্বাস্থ্যজনিত সমস্যা নাথাকিব। বৃত্তি, পেচাদাৰীসকলৰ স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলে নতুন চুক্তি কৰিবলৈ সক্ষম হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মকৰ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল, পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে। বিত্ত, আপোনাৰ বিত্তীয় বিষয়ত কিছু সমস্যাই দেখা দিব পাৰে। ব্যৱসায়িক লেনদেনত আপোনাৰ লোকচান হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা অনুসৰি ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্য, আপোনাৰ স্বাস্থ্যজনিত সমস্যা বৃদ্ধি হ'ব পাৰে। বৃত্তি, পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। বিশেষ, ধনিষ্ঠৰ তুলনাত উত্তৰ ৰাখা আৰু শ্ৰৱণ নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এটা অতি আনন্দদায়ক দিন হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখে পূৰ্বক অতিবাহিত হ'ব। বিত্ত, আপোনাৰ উপাৰ্জনৰ লগতে লাভ বৃদ্ধি পাব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলে সম্পূৰ্ণৰূপে এটা মহান দিন অতিবাহিত কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী সাফল্য বৃদ্ধি পাব। ই ব্যৱসায়ীসকলৰ বাবেও এটা ভাল দিন হিচাপে প্ৰমাণিত হ'ব। বিশেষ টোকা, ধনিষ্ঠা আৰু পূৰ্ব ভাদ্ৰপদ নক্ষত্ৰতকৈ হতভিক্ষা নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে। মীন ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল, পাৰিবাৰিক দিশত গোটেই দিনটোৱে সুখত অতিবাহিত হ'ব। সন্তান আৰু পত্নীৰ পৰা সুখ থাকিব। বিত্ত, উপাৰ্জন বৃদ্ধি পাব যি আপোনাক সুখী কৰিব। শিক্ষা, শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা অতি মনোৰম দিন হিচাপে প্ৰমাণিত হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব। ব্যৱসায়ত কোনো নতুন চুক্তি অথবা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰতকৈ উত্তৰ ভাদ্ৰপদ নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। বিশেষ, দিনটোৰ উত্তৰাৰ্ধত ওপৰত বৰ্ণনা কৰা ফলাফলসমূহৰ কিছু তাৰতম্য ঘটিব পাৰে।